মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ইতিমধ্যে অযৌন প্ৰজনন প্ৰক্ৰিয়াৰ সম্পৰ্কে জানি আহিছা নিশ্চয় আহাচোন আজি আমি প্ৰাণীৰ প্ৰজনন প্ৰক্ৰিয়াৰ কিছু কথা আলোচনা কৰোঁ প্ৰাণীৰ প্ৰজনন মূলতঃ যৌন প্ৰক্ৰিয়াৰে সংঘটিত হয় মানুহৰ ক্ষেত্ৰত পুৰুষৰ পুং প্ৰজনন অংগই নিঃসৰণ কৰা শুক্ৰাণু আৰু স্ত্ৰীজনন অংগই নিঃসৰণ কৰা ডিম্বাণুৰ মিলনৰ জৰিয়তে সম্পন্ন হয় যাক নিষেচন বোলা হয় মানুহৰ প্ৰজনন প্ৰক্ৰিয়াত স্ত্ৰীদেহৰ পৰা নিঃসৰিত এটি ডিম্বাণুৰ বিপৰীতে পুৰুষ দেহৰ পৰা নিঃসৰিত বহু লাখ শুক্ৰাণুৱে নিষেচনৰ বাবে গতি কৰে যদিও তাৰে মাজৰ মাত্ৰ এটি শুক্ৰাণুৱে ডিম্বাণুৰ লগত মিলিত হৈ যোজন কোষ গঠন কৰে ছাত্ৰ ছাত্ৰীসকল আহাচোন ডিম্বাশয়ত ডিম্বাণু গঠনৰ পৰা শুক্ৰাণুৰ সৈতে নিষেচনলৈকে সমগ্ৰ প্ৰক্ৰিয়াটো এবাৰ লক্ষ্য কৰোঁ ডিম্বাশয়ৰ পৰা নিৰ্গত হোৱা ডিম্বাণু প্ৰজনন অংগৰ ফেলোপিয়ান নলীয়েদি গতি কৰে এয়া চোৱা পুং প্ৰজনন অংগৰ পৰা নিঃসৰিত বহু লক্ষ শুক্ৰাণু ফেলোপিয়ান নলীৰ ভিতৰলৈ সোমাই আহিছে তাৰে ভিতৰৰ এটি মাত্ৰ শুক্ৰাণু ডিম্বাণুৰ সৈতে নিষেচিত হৈ যোজন কোষৰ সৃষ্টি কৰি জৰায়ুত স্থিতি লয় এই যোজন কোষটো পৰৱৰ্তী সময়ত কোষ বিভাজনৰ মাজেৰে গৈ এটি অপত্যৰ সৃষ্টি কৰে এই অপত্যৰ বিকাশ হৈ সৃষ্টি হয় এক পূৰ্ণাংগ মানৱৰ